Hello everyone, welcome to Fusion Learning. আজি ক্লাছটো কিহৰ ক্লাছ হয়? আজি ক্লাছটো এটা ডেমো ক্লাছ হয়। মই এটা কোৰ্স লঞ্চ কৰিছোঁ ক্লাছ 11ৰ প্ৰবলেম সলভিঙৰ। সেই কোৰ্সটোৰ নাম দিছোঁ নিউমাৰিক। ইয়াত আমি মনডে, ৱেডনেছডে, ফ্ৰাইডে 9 PM বা টাইমটো অলপ খেলিমেলি হ'ব পাৰে, 9:30 হ'বগৈ পাৰে, এনেকুৱা টাইম এটাত আমি নিউমাৰিক সলভ কৰিম ফিজিক্সৰ আৰু ক্লাছ 11ৰ লগত ৰিলেটেড গুগল মিটতে আমি সলভ কৰিম। কি কৰিম, ক্লাছ 11 ফিজিক্স প্ৰবলেমছ আমি অকল সলভ কৰিম আৰু ৰেকৰ্ডেড ছেশ্যন এভেইলেবল থাকিব। আৰু আমাৰ যোনটো ফ্ৰী ক্লাছ চলি আছে সেইটো আমাৰ ৰেগুলাৰলি মানে মে বি উইকত 3 days হ'ব, সেইটো কিন্তু চলি থাকিব, ফ্ৰীকৈ চলি থাকিব। কুৱেশ্যন নম্বৰ 1, আমি সলভ এই কুৱেশ্যনবোৰ কেনেকৈ কৰিম, আমি কনচেপ্টখিনি শিকিম আৰু সলভ এনেধৰণে কৰিম যাতে এই কুৱেশ্যনবোৰ যদি আমাৰ বৰ্ডৰ এক্সাম বা কলেজৰ এক্সামত আহে আমি তাৰ কাৰণে যি ধৰণে লিখিব লাগিব তেনেকৈ সলভ কৰিম। কিন্তু কনচেপচুৱেলি আমি এনেকৈ শিকিম যে আমি যদি আমাৰ কিবা এণ্ট্ৰেন্স এক্সাম এটাত এনেকুৱা টাইপৰ কুৱেশ্যন আহে আমি যাতে তাতো সলভ কৰিব পাৰোঁ। The distance x of a particle moving in one dimension under the action of a constant force is related to time t by equation t equal to √x plus 3, where x is in meters and t is in second. কি কৈছে কুৱেশ্যনটো, এটা পাৰ্টিকল ডিষ্টেঞ্চ এক্স ট্ৰেভেল কৰিলে মানে মুভ কৰিলে ওৱান ডাইমেনশ্যনত, এটা পাৰ্টিকল ওৱান ডাইমেনশ্যনত এটা পাৰ্টিকল এক্স ডিষ্টেঞ্চ ট্ৰেভেল কৰিলে আণ্ডাৰ দ্য একশ্যন অফ কনষ্টেণ্ট ফ'ৰ্চটো কুৱেশ্যন। আৰু এই যে টাইমটো, এই যে ডিষ্টেঞ্চটো ট্ৰেভেল কৰিলে, এই ডিষ্টেঞ্চটো ট্ৰেভেল কৰোঁতে কিমান টাইম লাগিছিলে, কি বুলিছে, টি কৰিলে √x plus 3। x is in sorry এক্সটো কিহত আছে, মিটাৰত আছে, টিটো ছেকেণ্ডত আছে। ফাইন ডিছপ্লেচমেণ্ট অফ দ্য পাৰ্টিকল ৱেন ইজ ভেলচিটি ইজ 0। যেতিয়া তাৰ ভেলচিটিটো 0 আছিলে তাৰ ডিছপ্লেচমেণ্টটো উলিয়াব লাগে। আমাক ভেলচিটি 0 থাকোঁতে ডিছপ্লেচমেণ্ট উলিয়াব লাগিব। তাৰমানে আমি ভেলচিটি কেতিয়া 0 হ'ব বস্তুটো চাব লাগিব। তাৰমানে ভেলচিটিটো কেনেবাকৈ হ'লেও উলিয়াব লাগিব। ভেলচিটি ইকুৱেশ্যনটো কি, চৰি ফৰ্মুলাটো কি হয়, ভেলচিটি ফৰ্মুলাটো কি হয়, dx by dt হয়নে ভেলচিটি ফৰ্মুলাটো। আমি আমাকতো উলিয়াব দিছে ডিছপ্লেচমেণ্ট, কিন্তু আমি ভেলচিটি কিয় উলিয়াইছোঁ, কাৰণ ইয়াত এটা কণ্ডিশ্যন দি দিছে, এই কণ্ডিশ্যনটো ফুলফিল হওঁতে এটা ডিছপ্লেচমেণ্ট কিমান দিছে, ভেলচিটি dx by dt হয়নে। এই কথাটো মনত ৰাখিবলগীয়া কথা হয়। এতিয়া আমি লিখিব কি লাগিব এক্সামত আহিলে, এই ফৰ্মুলাটো ইউজ কৰিম আমি, তাৰপিছত যি ডাটা আছিলে যিখিনি আছে সেইখিনি আমি ইউজ কৰি আনচাৰ দিম। given t is equal to √x plus 3, আমি কি উলিয়াব লাগিব, dx by dt, √x is equal to t minus 3 হ'বনে, হ'ব, x is equal to t minus 3 whole square হ'বনে, হ'ব, t square minus 60 plus 9 হ'বনে, t square minus 60 plus 9 হ'বনে, এইটো xৰ ভেলু হ'ব। নাও velocity v is equal to dx by dt, ddt of t square minus 60 plus 9
ddt of t square minus 6 to constant ddt of t, a 9 to guti constant or ddt of 9 kiman 0. Yat ki hobo 2t minus 6. So velocity kiman pai golo 2t minus t 6 2t minus 6 velocity. এতিয়া আমাৰ velocity to 0 কথা পাতি আছে ইয়াত. Velocity to 0. Find the displacement of the particle when its velocity is 0. So, আমি displacement এর equation টা পাই থৈছো এইটো x is equal to t minus 3 whole square. মানে time to যদি পাই যাও আমি displacement to পাই যাম. Sorry, velocity displacement এর equation. Salmon ভয় আইছো. Salmon ভয়. So কথাটো কি হল যদি আমি এই ইকুৱেশ্যনটো চাই যদি আমি এই ইকুৱেশ্যনটো আমি যদি t ভ্যালু এটা পাই যাওঁ তেতিয়া আমি এই ইকুৱেশ্যনটো ইউজ কৰি ডিসপ্লেসমেন্টটো উলিয়াব পাৰিম so when velocity is 0 it means v is equal to 0 v মানে ইয়াত কিমান পাইছো 2t minus 6 v কইলে কিমান পাইছো v কইলে কিমান পাইছিলো 2t minus 6 is equal to 0. This implies that t is equal to কিমান হ'ব 3. So t value কিমান পালো আমি 3 পালো. এটা t value যেটা 3 পালো আমি ইয়াত যদি পুট কৰি দিও ডিসপ্লেসমেন্টটো নেপাম জানো পাম. Therefore x is equal to t minus 3 whole square is equal to 3 minus 3 whole square is equal to 0. Hence, displacement is 0 when the velocity of the particle is 0. বুঝিলে নে বুঝি পোৱা গল নে লিখিল নে লিখিলি নে লিখিলো এটা next question. A jet plane starts from rest with an acceleration of 3 meter per second square. এখন প্লেন আছিলে প্লেনখন আঁকিবলৈ দিগদাৰ হৈছে ন হ'ব আৰু দে এখন প্লেন ই স্টার্ট কি কৈছে ৰেষ্টৰ পৰা মানে তাৰ ইনিশিয়াল ভেলোচিটি কিমান 0 মই এই লাইনটো পঢ়িয়ে মই গম পাব লাগিব এ জেট প্লেন স্টার্ট ফ্ৰম ৰেষ্ট ইনিশিয়াল ভেলোচিটি কিমান 0 with an acceleration of 3 meter per second square ইয়াৰ acceleration কিমান 3 meter per second square and makes a run for 35 seconds before taking off এই প্লেনখন প্ৰথম মাটিতে যায় মাটিত গ'ল 35 সেকেন্ড ট্ৰেভেল কৰিলে তাৰ পিছত উৰি গুচি গ'ল এতিয়া ইয়াত কোৱেশ্চনটো সুধিছে what is the minimum length of the runway and what is the velocity of the jet at the takeoff minimum runway টো মানে যোনটো ৰাস্তাত প্লেনখন চলে ওপৰলৈ উৰা আগত হেতু কি বুলি কয় runway এই runway টোৰ minimum length কিমান হ'ব লাগিব minimum time কিমান লাগিব প্লেনখনক টেক অফ কৰিবলৈ 35 সেকেন্ড সো প্লেনখনে 35 সেকেন্ডত যিমান ডিসটেন্স ট্ৰেভেল কৰিব হিমানটো ডিসটেন্সৰ মিনিমাম ৰানৱেটো হ'বই লাগিব তাতকৈ বেছি হলেও কেছ নাই কিন্তু তাতকৈ কম হ'ব নোৱাৰে নহয় তাতকৈ কম হলে প্লেন উৰিবই নোৱাৰিব কাৰণ 35 সেকেন্ড প্লেনখন ৰানৱেত চলিবই উৰা আগত
তাৰপিছত কি কৈছে হোৱাট ইজ দ্য ভেলচিটি অফ দ্য জেট এট দ্য টেক অফ চ' এই পইণ্টটোত আমাৰ ভেলচিটি উলিয়াব লাগিব আৰু এই ডিষ্টেঞ্চটো যদি উলিয়াই দিওঁ আমি ৰানৱে ডিষ্টেঞ্চটো পামনে কুৱেশ্যনটো বুজিলি কুৱেশ্যনটো বুজি পোৱাটো বেছি ইম্পৰ্টেণ্ট দেই আনচাৰটো ছল্ভ কৰাতকৈ কুৱেশ্যনটো বুজিলে অঁ here u is equal to 0 a is equal to through meter per second square time is equal to কিমান 35 second so distance কিমান travel কৰিব সেইটো লিখিব পাৰিম minimum length of the runway is given by s is equal to ut plus half at square হ'বনে s is equal to ut plus half at square u equal to কিমান 0 so ut কিমান হ'ল 0 plus half a কিমান into 3 t কিমান 35 square 35 square কিমান হ'ব এটো হ'ব 35 1225 আৰু 1.5 into 1225 কিমান হ'ব কৰ কিমান হ'ব 1531.25 15 নহয় নহয় চাও এটো ইয়াৰ ভ্যালুটোৱে হৈছে 1.5 1837.5 সবৰে ওলাইছে 1837.5 মিটাৰ সো মিনিমাম লেংথ অফ দা ৰানৱে টো কি হ'ব 1837.5 মিটাৰ velocity of the jet at takeoff v is equal to u plus at বুলি ফৰ্মুলাটা আছিলে নে u কিমান 0 a কিমান 3 t কিমান 35 35 3 যা কিমান 105 মিটাৰ পাৰ সেকেন্ড সো জেট খনে যেটা টেক অফ কৰিছিলে তাৰ ভেলোচিটিটো কিমান হ'ব লাগি আছিলে 105 মিটাৰ পাৰ সেকেন্ড হল বুজি পালি এটা question number 3 a motor car starts from rest a motor car rest পৰা start হল distance to থাকিব suppose মই এডাল distance or axis ডাল লৈছো x axis and accelerates uniformly for 10 seconds to a velocity of 20 meter per second suppose a 10 second এডোখৰ time to 10 second হলে 10 second হলে তো কিমান velocity পালে suppose এডাল velocity graph ওপৰত এডোখৰ কিমান পালে কি 20 meter per second ইয়াত acceleration যেনিবা হল no time 10 secondৰ কাৰণে হি accelerate কৰিলে 10 secondৰ কাৰণে হি accelerate কৰিলে acceleration টো কিমান আমি নাজানো এই দেখলৈকে 10 secondৰ কাৰণে হি accelerate কৰিলে আৰু হি 20 meter per second velocity পালেগে
তাৰ পাছত সি কনষ্টেণ্ট স্পীডত গ'ল দেন ৰান এট এ কনষ্টেণ্ট স্পীড তাৰপিছত সি কনষ্টেণ্ট স্পীডত গ'ল এণ্ড বট হিম টু ৰেষ্ট ইন এণ্ড দিছ এতিয়া এই ষ্টেটমেণ্টটো চাবি হা এণ্ড দিছ ফাইনেলি ব্ৰট টু ৰেষ্ট ইন 40 মিটাৰ উইথ এ কনষ্টেণ্ট এচিলাৰেশ্যন তাৰ পাছত সি আকৌ ৰেষ্টলৈ আহি গ'ল ইয়াত ভেলচিটি ইয়াত 0 আছিলে নে ইয়াৰ পৰা ষ্টাৰ্ট হৈছিলে কিন্তু এই যে ডিষ্টেঞ্চটো ট্ৰেভেল কৰিলে এই ডিষ্টেঞ্চটো কিমান 40 মিটাৰ এডোখৰ ডিষ্টেঞ্চ গ'ল এচিলাৰেট হওঁতে এডোখৰ কনষ্টেণ্ট স্পীড এইডোখৰটো এচিলাৰেশ্যন বুলি কৈছে কনষ্টেণ্ট এচিলাৰেশ্যন কিন্তু এইটো নেগেটিভ এচিলাৰেশ্যন হ'ব আৰু নেগেটিভ এচিলাৰেশ্যনক আমি কি বুলি কওঁ ৰিটাৰ্ডেশ্যন টোটেল ডিষ্টেঞ্চ কভাৰ্ড ইজ 640 মিটাৰ ইয়াৰ পৰা ইয়ালৈকে টোটেল ডিষ্টেঞ্চ ই ট্ৰেভেল কৰিলে কিমান 640 মিটাৰ ফাইণ্ড দ্য ভেলু অফ এচিলাৰেশ্যন এই জেগাটো যোনটো এচিলাৰেশ্যন হৈছিলে ৰিটাৰ্ডেশ্যন আৰু গোটেই টোটেল টাইম এইডোখৰ যেনিবা 10 ছেকেণ্ড পালোঁ ইয়াত কিমান টাইম ল'লে আৰু ইয়াত কিমান টাইম ল'লে আমি উলিয়াব লাগিব কুৱেশ্যনটো বুজিলি নে বাকীবোৰ ঠিক আছে এই ডায়েগ্ৰামটো আঁকি ল'লেও হ'ব নেআঁকিলেও হ'ব আঁকি ল'লে ভাল হয় পাছত তই বুজি পাবি সলিউশ্যন এইডোখৰত মই S1 বুলি ধৰিছোঁ এইডোখৰত মই S2 বুলি ধৰিছোঁ এইডোখৰত মই S3 বুলি ধৰিছোঁ let S1 S2 S3 be distances covered in the three parts of the motion প্ৰথম এইটো মোশন হ'ল তাৰপৰা এইটো মোশন হ'ল তাৰপৰা এইটো মোশন হ'ল so 3 parts of the motion লিখিছোঁ now এতিয়া for the আমাক সব লাগিব S1 S2 লাগিব ইয়াত তাৰপৰা আমি A উলিয়াব পাৰিম for the first part of the motion usually কিমান initial velocity 0 final velocity কিমান 20 meter per second time is equal to কিমান 10 second as v is equal to u plus at v কিমান 20 u কিমান 0 a কথা নেজানো a into 10 ইয়াৰ পৰা আমি কিমান পাম a is equal to 2 meter per second so এচিলাৰেশ্যনটো পাই গ'লো এডোখৰত কিমান হৈছিলে 2 meter per second এটা লাগে ডিষ্টেঞ্চটো distance S1 ut plus half at square a পাই গ'লো ন পাই গ'লো u কিমান আছিলে 0 আছিলে u 0 so 0 plus half of a কিমান 2 t কিমান আছিলে 10 t square ন 10 square 2 to cancel হ'ল distance কিমান 100 মিটাৰ এতিয়া এটা বস্তু চাই এইডোখৰ কিমান পালো 100 মিটাৰ এইডোখৰ কিমান আছিলে 40 মিটাৰ টোটেল কিমান 640 এইডোখৰ কিমান মিটাৰ হ'ব 500 মিটাৰ হ'ব লিখিলি এইডোখৰলৈকে এতিয়া
For second part of the motion, we have S1 is equal to 100, S3 is equal to 40. ये मीटर मीटर लिखी हाँ डिस्टेंस में वो मीटर. So therefore S2 is equal to 640 minus 100 minus 40 is equal to 500. এতিয়া কথাটো হ'ল এই সেকেন্ড পাৰ্টটোত ভেলচিটি কিমান আছিলে? ভেলচিটি কিমান আছিলে? সেকেন্ড পাৰ্টটোত ভেলচিটি কিমান আছিলে? কোনবা এটা constant not then it runs at a constant speed. Constant speed মানে এই পইণ্টটো যোনটো স্পীড পালেগে সেই স্পীডতে এডোখৰলৈকে যাব. বুজিলি নে কথাটো? সো এতিয়া ক সেকেন্ড পাৰ্টটোত স্পীড কিমান আছিলে? 20 মিটাৰ পাৰ সেকেন্ড. V is equal to 20 meter per second. S2 is equal to 500 meter. এতিয়া মই time taken to cover distance S2 কিমান হ'ব? V is equal to S by T. S মানে distance হয়. So T is equal to S by V. So 500 by 20 is equal to কিমান হ'ব? 25 second. Distance S2 distance S2. So time taken to cover distance S2 কিমান হ'ব? 25 second পাম নে? হ্যাঁ এটা থাৰ্ড পাৰ্টলৈ যাম. থাৰ্ড পাৰ্টটোত কি হ'ল? ইয়াৰ পৰা সি স্পীডটো কমি কমি আহি 0 হৈ গ'ল. মানে ফৰ থাৰ্ড পাৰ্ট অফ দ্য মোশ্যন ইনিচিয়েল ভেলচিটি কিমান? এই থাৰ্ড পাৰ্ট অফ দ্য মোশ্যন এই থাৰ্ড পাৰ্টটোত বডিটো ইয়াৰ পৰা আহি ইয়ালৈ আহিলে ইনিচিয়েল ভেলচিটি কিমান? 20 মিটাৰ পাৰ সেকেন্ড. আৰু ফাইনেল ভেলচিটি 0. আৰু S3 কিমান আছিলে? 40 মিটাৰ. এটা we know that V square minus U square is equal to twice of AS. V square কিমান? 20 square. U square to 0 square. Twice. A value to আমি নেজানো. S ৰ value to কিমান হ'ব? 40. V square minus U square আছিলে 0 square minus 20 square হ'ব ন? হয়নে? V square 0 square minus 20 square হ'ব. So minus 400 is equal to 80A. A is equal to কিমান পালো? minus 5 meter per second square. পাম নে? Therefore retardation is equal to 5 meter per second square. Time taken কিমান হ'ব?
এচিলাৰেশ্যন মানে কি ভেলচিটি ডিভাইডেড বাই টাইম হয়নে বা নহ'লে চেঞ্জ ইন ভেলচিটি ডিভাইডেড বাই টাইম কৰ এচিলাৰেশ্যন এইটো হয়নে ভেলচিটি মানে কি dx by dt ইয়াৰ আউট টি বহালে হ'বনে চেঞ্জ ইন ভেলচিটি ডিভাইডেড বাই টাইমটো এচিলাৰেশ্যন হয় চ' টাইম ইজুকেলটো কি হ'ব চেঞ্জ ইন ভেলচিটি ডিভাইডেড বাই এচিলাৰেশ্যন চেঞ্জ ইন ভেলচিটি কিমান হ'ব ইউ স্কোৱাৰ আছিলে ইউ আছিলে 20 v0 চেঞ্জ ইন ভেলচিটি 20 মাইনাছ 0 এচিলাৰেশ্যন কিমান পালোঁ 5 পামনে বা তই যদি আৰু অলপ ভালকৈ কৰিব বিচাৰ ফাইনেল ভেলচিটি মাইনাছ যদি ইনিচিয়েল ভেলচিটি ল'ব পাৰ মই তেতিয়া এচিলাৰেশ্যনটো জেগা ৰিটাৰ্ডেশ্যন ল'ম মানে যদি ফিজিকেলি ভাবিব পাৰ চেঞ্জ ইন ভেলচিটি ফাইনেল মাইনাছ ইনিচিয়েল ল'ম 0 মাইনাছ 20 যদি ল'ম তেতিয়া মই এচিলাৰেশ্যনটো -5 ল'ম (20/5 = 4 ছেকেণ্ড আমাক কি উলিয়াবলৈ দিছিলে আমাক এচিলাৰেশ্যন আমি এইটো এচিলাৰেশ্যন উলিয়ালোঁ ৰিটাৰ্ডেশ্যন উলিয়ালোঁ টোটেল টাইম টেকেন কিমান হ'ব ফাৰ্ষ্ট পাৰ্টটোত কিমান টাইম লগালে ফাৰ্ষ্ট পাৰ্টটোত ক'ত গ'ল টাইমটো আৰু ফাৰ্ষ্ট পাৰ্ট টাইমটো গিভেনে আছিলে 10 ছেকেণ্ড ফাৰ্ষ্ট পাৰ্টটোত টাইম গিভেন আছিলে 10 ছেকেণ্ড ছেকেণ্ড পাৰ্টটোত টাইম কিমান লগা হ'ল 25 ছেকেণ্ড আৰু থাৰ্ড পাৰ্টটোত টাইম কিমান দৰকাৰ হ'ল 4 ছেকেণ্ড কিমান হ'ব 49 ছেকেণ্ড নে 39 ছেকেণ্ড 39 ছেকেণ্ড বুজি পালি Hello. এটা এইটো এ বডি কভাৰ্ছ 10 মিটাৰ ইন ছেকেণ্ডত 10 মিটাৰ ট্ৰেভেল কৰিছে আৰু 25 মিটাৰ ইন 5 ছেকেণ্ডত 25 মিটাৰ ট্ৰেভেল কৰিছে ইফ দ্য মোশ্যন ইজ ইউনিফৰ্মলি এচিলাৰেটেড যদি মোশ্যনটো ইউনিফৰ্মলি এচিলাৰেটেড হয় হাউ ফাৰ ইট উইল গো ইন 7 ছেকেণ্ড 7 ছেকেণ্ডত ই কিমান দূৰলৈ যাব ফৰ্মুলাটো কি আছিলে এছ এন এথৰ কি আছিলে u প্লাছ ay2 twice n minus 1 therefore s second কিমান হ'ব এই s second মানে distance travel in second u plus u ভ্যালু নাই আমাৰ ওচৰত a ভ্যালু নাই twice n minus 1 4 minus 1 3 ইয়াৰ পৰা এইটো কি ইমপ্লাইজ s second মানে কি ইমান 10 is equal to u plus 3a/2 হ'বনে ইয়াৰ পৰা এনেকৈও লিখিব পাৰ 3a/2 plus u is equal to 10 equation number 1 and s fifth u plus a/2 twice n minus 1 মানে কি 2 into 5 10 minus 1 9 this implies that 5th secondত কিমান ট্ৰেভেল কৰিলে ডিসটেন্স 25 is equal to u plus 9a/2 this implies that 9a/2 plus u is equal to 25 হল বুজি পালি
পালো ইকুৱেশ্যন নম্বৰ 2 মাইনাছ যদি 1 কৰি দিওঁ কিমান পাম ইউ এ কেঞ্চেল হৈ যাব 9a/2 minus 3a/2 is equal to 15. 25 minus 10 is equal to 15. 6a. This implies that 6a/2 এটা কৰিলে 6a/2 is equal to 15. ইয়াৰ পৰা যদি সলভ কৰিম 3a is equal to কিমান পাম 5 মিটাৰ পাৰ ছেকেণ্ড স্কোৱাৰ যদি a equal to 5 মিটাৰ পাৰ ছেকেণ্ড স্কোৱাৰ হ'ব তেতিয়াহ'লে মই a ভেলুটো ইকুৱেশ্যন নম্বৰ 1ত পুট কৰি দিওঁ u ভেলুটো পামনে therefore equation number 1 implies that 3 into 5/2 plus u is equal to 10 this implies that 15/2 7.5 u is equal to কিমান পাম u is equal to ক u is equal to কিমান পাম হা ক u is equal to 2.5 u is equal to কিমান পাম 2.5 মিটাৰ so আমি u ভ্যালুটো পাই গলো u ভ্যালু পাই গলো আমি a এর ভ্যালু পাই গলো therefore s n8 is equal to u plus a/2 2 into 9 minus 1 twice n minus 1 u কিমান 2.5 a কিমান 5/2 into কিমান 17 কিমান হ'ব 9 সেকেন্ড নহয় এটো 7 সেকেন্ডে আছিলে 7 সেকেন্ড দে 9 সেকেন্ড কেলে পঢ়িলো এটো 13 হ'ব না তেতিয়া Thirteen 5 যা কিমান 65 65 divided by 2 কৰিলে কিমান হ'ব 32.5 2.5 plus 32.5 35 মিটাৰ so answer ওলালে a ball question number 5 A ball is thrown vertically upwards. Eta ball vertically upward. Oh no. A ball eta ball jar naam A is thrown vertically upwards with speed of 25 meter per second from the ground. Ground upper doliwa hole. Another ball B, aorta ball naam B is thrown vertically downward from a height of 50 meter with the same speed along the line of motion of ball A. Ball A to tabo ki hodise at what point the two ball collide. A to dhuniya question. এখন কি গ্ৰাউণ্ড ইয়াৰ পৰা বল এ টো ওপৰলৈ দলিওৱা হৈছে লাইন অফ এ ডট লাইন দা লাইন অফ মোশন হা ইয়াক ওপৰলৈ দলিওৱা হৈছে কিমানত দলিওৱা হৈছে 25 মিটাৰ পাৰ ছেকেণ্ড এৰ ভেলোচিটি হল another ball B outer ball asle B is thrown vertically downwards tak vertically downwards tolle doliya dia hoise from a height of 50 meter ground upper kiman meter asle 50 meter along the line of motion of ball A etia koise at what point the two balls collide suppose a duta point kuntu point of এই বল কিটা আহি ইটো এইটো খুন্দিয়া বহি এটো হদিছ সাপোজ মই বল দুইটা আহি এই পইণ্টত খুন্দিয়া বুলি ধৰিলো
ইয়াৰ পৰা ইয়ালৈ মই x বুলি যদি কনচিডাৰ কৰোঁ এইটোৰ নাম বল বি ইয়াৰ পৰা ইয়ালৈ কিমান হ'ব 50 মাইনাছ এক্স হ'বনে চিটুৱেশ্যনটো বুজিলি বুজিলো suppose the two ball meet at a height of x meter from the ground. Now after time t second from the start t second from the start মানে sorry a after the a small f small a দে মানে start হোৱাৰ পৰা 3 ছেকেণ্ডৰ পাছত এই বলটো আহি বল দুইটা ইয়াত খুন্দা মাৰিব আৰু সেই খুন্দা মৰা পইণ্টটো গ্ৰাউণ্ডৰ পৰা x ডিষ্টেঞ্চৰ ওপৰত আছে কথাটো বুজি পালি ন Now for upward motion of A. A upward motion. Initial velocity কিমান A? U is equal to কিমান স্পীডত দলি আছে? হল A বডিটোক এক্সিলাৰেশ্যন জি লাখ খাবনে? এক্সিলাৰেশ্যন ডিউ টু গ্ৰেভিটিয়ে কাম কৰিবনে? কোনটো ডাইৰেকশ্যনত আছে এক্সিলাৰেশ্যন ডাইৰেকশ্যনটো উল্টা হয়নে হয় 9.8 মিটাৰ পাৰ ছেকেণ্ড স্কোৱাৰ কাৰণ বডিটো গৈছে এপিনে এক্সিলাৰেশ্যন ডিউ টু গ্ৰেভিটিটো আহিছে এপিনে now s is equal to ut plus half of a t square a মানে কি এইটো is equal to a বুলি লিখিব পাৰো s কিমান x কিমান ডিসটেন্স x 25t plus half of minus 9.8 t square কিমান হ'ব 25t minus 4.9 t square equation number 1 so equation number 1 to বুজি পালি না এতিয়া বডি বি কাৰণে কনসিডাৰ কৰিম ফৰ ডাউনৱাৰ্ড মোশন অফ বি বিৰ কাৰণে সেম স্পিড বিৰো সেম স্পিড বি যে তললে দলি আছে উইথ দ্য সেম স্পিড বি কাৰণেও vb 25 মিটাৰ পাৰ ছেকেণ্ড হয়নে ball b is thrown vertically downwards from a height of 50 meter with the same speed and along the line of motion of ball same speed so b ৰ কাৰণেও ইনিশিয়াল স্পিড কিমান হ'ব g কিমান হ'ব b কাৰণে -9.8 নে 9.8 9.8 g কিমান হ'ব 9.8 মিটাৰ পাৰ ছেকেণ্ড স্কোৱাৰ এইটোৱে a
Now S is equal to ut plus half at square. ইয়াত S কিমান হ'ব? S কিমান হ'ব? 50 minus x. 50 minus x. 25t plus half of 9.8 into t square. 50 minus x is equal to 25t plus 4.9 t square. Equation number 2. এটা equation number 1 or পৰা x ৰ value to equation number 2 বহা. Equation number 1 or পৰা x ৰ value to equation number 2 বহা. কিমান পালি? t value. কিমান পাইছিলো x ৰ value to? 25t minus 4.9 t square. 50 minus 25t minus 4.9 t square is equal to 25t plus 4.9 t square from 1. 50 minus 25t minus minus plus 4.9 t square is equal to 25t plus 4.9 t square. A 4.9 t square, A 4.9 t square to katakoti jabo ne? Jabo. So 50 is equal to A 25 to je apne gusi jao, lo jao. 50t. T is equal to 1 second. আমি কিমান পালো? T is equal to 1 second. T equal to মানে T equal to 1 second পিছত কি কৰিব? বল কিটাই কলাইড হ'ব. এটা x ভ্যালুটো যাব উলিয়াই দি. Therefore by equation number 2 পৰা উলিয়াব পাৰি. হয় মই 1 ৰ পৰা উলিয়াও. Therefore equation number 1 implies x is equal to কিমান আছিলে 25t minus 4.9 t square is equal to 25 1 t মানে 25 t is equal to 1 to 25 minus 4.9 কিমান হ'ব 20 20.1 hence the two balls will collide after t equal to 1 second at a height of 20.1 meter from the ground. বুঝিলি নে? বুঝিলি নে? বুঝিলো। বুঝিলো। এইটো question number 6 question একবাৰ পঢ়ি ল A jet airplane traveling at a speed of 500 km per hour. Jet এখন 500 km per hour
গৈছে ejects is products of combustion মানে ইয়াৰ combustion মানে ধোঁৱা ওলাই যে এই ধোঁৱাখিনি কিমান স্পীডত গৈছে জেটখন কিমান গৈছে 500 km/h কিন্তু তাৰ ধোঁৱাখিনি কিমান গৈছে 1500 km/h ৰিলেটিভ টু দা জেট প্লেন এই ধোঁৱাখিনি জেটত থকা মানুহ এটাই দেখিছে 1500 km/h গৈ থকা মানে ৰিলেটিভ স্পীড হয় এই কম্বাছনখিনি ৰিলেটিভ স্পীড দিয়া আছে জেটৰ স্পীড দিয়া আছে না হোৱাট ইজ দ্য স্পীড অফ দ্য লেটাৰ মানে পাছত কোনটো ৱৰ্ড ইউজ কৰিছে কম্বাছন না হোৱাট ইজ দ্য স্পীড অফ কম্বাছন উইথ ৰেচপেক্ট টু এন অবজাৰ্ভাৰ অন দ্য গ্ৰাউণ্ড যদি গ্ৰাউণ্ডত থকা মানুহটাৰ কাৰণে প্লেনত থকা মানুহটাৰ কাৰণে 1500 km/h গ্ৰাউণ্ডত থকা মানুহটাৰ কাৰণে কিমান আমাক সুধিছে কুৱেশ্যনটো বুজি পালি Hello. Hello. given here speed of jet plane v1 is equal to 500 km/h let v2 be the speed of products of combustion with respect to an observer on the ground suppose the direction of motion of the jet plane is considered positive যদি মই জেট প্লেনৰ ডাইৰেকশ্যনটো পজিটিভ বুলি লওঁ তেতিয়াহ'লে আমাৰ কম্বাছনৰ ডাইৰেকশ্যনটো কি হ'ব নেগেটিভ হ'ব হয়নে then relative velocity of products with respect to plane is v2 minus v1 is equal to minus 1500 হ'ব না কাৰণ মানুহে অপোজিট সাইডে যোৱা লিখা দেখিছে কাৰোবাৰ প্ৰব্লেম হৈছে নি স্ক্ৰীন দেখাত v2 minus 500 v1 minus 500 আছিলে is equal to minus 1500 so v2 is equal to minus 1000 meter per second therefore speed of products with respect to ground is equal to 1000 meter per second Some meter per second, kilometer per second, kilometer per hour. oh sorry kilometer per hour unit kilometer per hour আছে thank you স্ক্ৰীন নাই দেখা ন হা নাই দেখা এতিয়া দেখিছ এইটো মোৰ নেটৱৰ্ক ইছ্যু ঠিক হ'ব কুৱেশ্যনটো বুজাওঁতে আমনি দিলে নি
মই ইয়াৰ স্পীডটো বঢ়াব লাগিব আৰু ফাইবাৰটোৰ এই নেগেটিভ চাইনটোৱে কি বুজাইছে এই নেগেটিভ চাইনটোৱে এইটো বুজাইছে যে জেডখন যেনি গৈছে তাৰ অপজিট ডাইৰেকশ্যনত কম্বাশ্যনখিনি হৈছে লাষ্ট এটা কুৱেশ্যন in a car race এটা হৈছে গাড়ী ৰেচ car A takes t time less than car B car A car B को t times less ল'লে time t less than the car B মানে car A car B को t second বা t hours time কম ল'লে and passes the finish point with a velocity v more than the velocity with which car B passes the point তাৰ মানে কি এইটো ৰেচ হৈছে time equal to 0 initial velocity দুইটাৰে 0 distance to suppose মই ধৰি ললো x velocity of A যদি কি হ'ব ইয়াত আৰু কিবা দি আছে ঠিক আছে velocity of A যদি v এ হয় velocity of A যদি v হয় velocity of B v নহ'ব v not যদি লওঁ velocity of B কিমান হ'ব v not plus v নাই ইয়াত দিওঁ প্লাছ ভি ইয়াক মাইনাছ কৰিব লাগিব মাইনাছ টাৰ্মটো মই ইউজ নকৰোঁ মানে কৰিবলৈ বেয়া পাইছোঁ ক'ৰবাত দৰকাৰ হ'লে কৰিম মানে কি বুলি কৈছে এণ্ড পাছেজ দ্য ফিনিছ পইণ্ট মানে এই গাড়ীখনে এই ফিনিছ পইণ্টটো যেতিয়া পাৰ কৰিছিলে তাৰ স্পীড বি গাড়ীখনতকৈ ভি ভেলচিটি বেছি আছিলে আৰু এতিয়া কি দিছে assuming the car start from rest and travel with a constant acceleration ৰেষ্টত আৰু constant acceleration travel কৰিছে a1 and a2 মানে va value to a1 a1t a1t ও ধৰিব নোৱাৰি ইয়াত a1t not ধৰিব লাগিব আৰু b velocity কিমান হ'ব a2 t not minus t না প্লাছ t হ'ব কচোন a মাইনাছ হ'ব নে প্লাছ হ'ব কচোন এইটো শুদ্ধ হৈছে নে হে কিবা এটা শুদ্ধ হৈছে নে a t লেছ কৈছে a t লেছ টাইম লৈছে এইটো প্লাছ হ'ব নাই হ'ব শুদ্ধ নাই হোৱা এইটো প্লাছ হ'ব a t লেছ টাইম লৈছে ইয়াৰ পৰা t যদি মাইনাছ কৰি দিওঁ t not পাম নে পাম চিনেৰিঅ'টো বুজি পালি নাই এইডোখৰ বুজি পালি নে সঁচা কথা ক জেডব্লিউ অহা কুৱেশ্যন নহয় এইটো আগত এইডোখৰকে বুজি পালি নে ইনিচিয়েলি কি আছিলে 0 আছিলে নে এইটো বাদ দি ৰাখোঁ ইনিচিয়েলি 0 আছিলে মানে ইনিচিয়েল ভেলচিটি 0 ৰেষ্টৰ পৰা আৰম্ভ কৰিছিলে 0 চ' টাইম t ইকুৱেল টু 0 তাৰ ভেলচিটি 0 আছিলে দুইখন গাড়ী এতিয়া ভেলচিটি অফ এ এচিলাৰেশ্যন এৰ কাৰণে এচিলাৰেশ্যন a1 বুলি ক'লে
বি কাৰণে এক্সিলাৰেশ্যন a2 বুলি ক'লে এ টাইম কিমান ল'ব বিতকৈ টি কম টি যদি বিতকৈ টি কম চ' বি যদি টি নট প্লাছ টি হয় এ লোৱা টাইমটো টি নহ'বনে বি টাইমতকৈ টি টাইম কম টাইম ল'লে এই পইণ্টটো ক্ৰছ কৰিবলৈ এ নামৰ গাড়ীখনে বুজি পালিনে এতিয়া টাইমটো কথা ফাৰহান চ' ভেলচিটি ইজ ইকুৱেল টু এক্সিলাৰেশ্যন ইনটু টাইম নহয় জানো চ' a1 into t and velocity of car b a2 into t naught plus t হ'বনে আৰু কাৰোবাৰ কিবা ডাউট এতিয়া ভেলচিটিটোৰ কথাও দি আছে কি বুলি ভেলচিটিৰ কথাও দি আছে দেই with a velocity v more than the velocity of car b মানে velocity of car a minus velocity of car b at this point is equal to v হ'বনে এই লাইনটো এবাৰ পঢ় let each car travels distance x and car a এইটো টি নট হ'ব ন finishes reach the finish point reach the finish point at time t naught or নহ'লে after time t naught after time t naught লিখ as car A passes finishing point with speed v more than that of car B. So V is equal to এইটো আমাক কি বুলি কৈছে find the value of V in terms of A1, A2 and T. V is equal to কিমান হ'ব VA minus VB. VA মানে কি লিখিছিলোঁ A1 T naught minus A2 T naught plus T. ইয়াৰ পৰা যদি প্ৰথম দুটাৰ আমাৰ T naught কমন লওঁ A1 minus A2 T naught plus A1T. এইটো ইকুৱেশ্যন নম্বৰ A বুলি দি দে লিখিলি এডোখৰলৈকে for car A x is equal to ut plus half at square car x ৰ কাৰণে কিমান ডিষ্টেঞ্চ ট্ৰেভেল কৰিলে x টো x ভাগেই থাকিব ইনিচিয়েল ভেলোচিটি তাৰ কিমান আছিলে 0 আছিলে হাফ অফ এক্সিলাৰেশ্যন কিমান আছিলে a1 t টো কি হৈ যাব t naught square x is equal to half of a1 t naught square এইটো যদি ইকুৱেশ্যন নম্বৰ 1 দিওঁ এবাৰ মই for car B
x is equal to ut plus half of at square. B কাৰণেও initial velocity 0 আছিলে. Assuming that cars start from rest, x is equal to 0 plus half of a2. t naught plus t হ'বনে? t naught plus t whole square. হ'বনে? x is equal to কিমান পাম? এই দুইটা x এ হয়নে? দুইটা x এ হয়নে? দুইটা x এ হয়. So from 1 and 2 half of a1 t naught square is equal to half of a2 t naught plus t whole square. হ'বনে? হ'বনে? এই হাফ অফ কেঞ্চেল হৈ গ'ল. এইটো চাবি, মই যদি স্কোৱাৰকেইটা আঁতৰাবলৈ যাওঁ, এৰ ওপৰত ইয়াত ৰুট অভাৰ আহি যাবনে? স্কোৱাৰকেইটা আঁতৰাব বিচাৰিছোঁ. হ'বনে? দুই পিনে যদি ৰুট কৰি দিওঁ, স্কোৱাৰকেইটা গুচি যাব আৰু a1ৰ ওপৰত ৰুট আহি যাব, a2ৰ ওপৰত ৰুট আহি যাব. এতিয়া মই নটকেইটা টি নটটো মই একেটা ছাইড নিব বিচাৰোঁ. a1 minus root over a2 t naught is equal to t. আমাক লাগে কি? ইন টাৰ্মছ অফ টি লাগে ন? ইন টাৰ্মছ অফ কি লাগে? ইন টাৰ্মছ অফ টি লাগে. নাই, তেতিয়া আমি হেৰি কৰোঁ. টি নটটো উলিয়াব লাগিব. তেতিয়া আমি টি নট উলিয়াব লাগিব. ৰুট অভাৰ a2t হ'ব. হয়নে? আমি এতিয়া কি উলিয়াব লাগিব? টি নট উলিয়াব লাগিব. টি নট. তেতিয়া টি নটটো নাইকিয়া হ'ব. ৰুট অভাৰ a2t প্লাছ ৰুট অভাৰ a1 মাইনাছ ৰুট অভাৰ a2. বুজি পালিনে এইডোখৰ? আমি মই প্ৰথম কি বুলি ভাবিছিলোঁ? টি ভেলুটো ৰাখোঁ, ইয়াক তললৈ লৈ যাওঁ. তাৰপৰা মই টি নট ভেলুটো কেলৈ টি নটটো লেফ্ট হেণ্ড চাইডে ৰাখোঁ বুলি ভাবিলোঁ? কাৰণ আমাক কি কৈছে? ফাইণ্ড দ্য ভেলু অফ ভি ইন টাৰ্মছ অফ a1, a2 এণ্ড টি. ভিৰ যোনটো ভেলু ওলাব, এই স্পীড ভিটো যিমান স্পীডত বেছিকৈ গৈছিলে, তাৰমানে এই ভিটোত আমি এই টি নটৰ জেগাত আমি এই ভেলুটো পুট কৰিম. টি নটৰ জেগাত এই ভেলুটো পুট কৰিম. ফ্ৰম ইকুৱেশ্যন এ. ইকুৱেশ্যন এত কি পাইছিলোঁ? ভি ইজ ইকুৱেল টু a1 মাইনাছ a2, ভি ইজ ইকুৱেল টু a1 minus a2 t naught is equal to a1t. t naught is equal to plus a1t plus a1t. এই t naughটৰ ভেলুটো মই পুট কৰিম এইটো. v is equal to a1 minus a2 root over a2t by root over a1 minus root over a2 plus a1t. এইটো ভুল হ'ল, এইটো মাইনাছ হ'ব. এইটো চবেই মাইনাছ কৰ, মাইনাছ হ'ব ন? এইটো মাইনাছ হ'ব. এইটো চকুত নাই পৰা তোৰ? ড্ৰয়িং কৰিছ? হ'ব নহয় এইটো মাইনাছ? একবাৰ চাওঁ ইকুৱেশ্যনটো চা, এবাৰ চেক কৰ. কপিত ইকুৱেশ্যন নম্বৰ এইটো. অঁ,
এতিয়া মই কথা এটা কওঁ তহঁতক চাবি হা x minus y by root over x minus root over y ইয়াক মই ওপৰত root over x square minus root over y square root over x minus root over y লিখিব পাৰিম নে a square minus b square root over x minus root over y root over x plus root over y root over x minus root over y হ'বনে root over y root over x minus root over y আৰু root over x minus root over y কাট খাই যাব so root over x plus root over y থাকিলেগে নে তাৰমানে a টাৰ্মটো ইকুৱেল টু a টাৰ্ম হয়নে হয় যদি এটো হয় তেতিয়াহ'লে মই এই জেগাটোত মই লিখিব পাৰিম নে root over a1 plus root over a2 into t or into root over a2t minus a1t আকৌ কিবা এটা ভুল কৰিল যেন লাগিছে ক'ত ভুল কৰিলো এইটো a1 হ'ব ইয়াত a1 হ'ব ইয়াত a1 হ'ব ইয়াত এইটো আৰু এইটো যেতিয়া মাল্টিপ্লাই কৰিম a1t plus root over a1 root over a2t minus a1t cancel হৈ যাব root over a1 root over a2t বুজি পালি নে ইয়াত এই ক্যালকুলেশনবোৰ ভালকে কৰিবি হা এটো a1t কেনেকে হ'ব নহ'ব দেখোন a1t not এটো t হ'ব ইয়াত এটো t হ'ব ইয়াত এটো প্লাস হৈছে প্লাস a1 ৰ চাব দে ইকুয়েশন এটো প্লাস আছে ইকুয়েশন এটো মাইনাস হ'ব ইকুয়েশন এটোত মাইনাস হ'ব ইকুয়েশন এটোতে ভুল হৈছে এটো a2 হ'ব চাক ইয়াৰ পৰা a1t to a1t not ইয়াত বনিব a2t not ইয়াত বনিব a2t হে থাকিলে কি ইয়াত এই কোৱেশ্চনটো মই আকৌ এবাৰ কৰাম হা ততক তেতিয়া a2 হ'ব a1t a2t থাকিব ইয়াত হ'ব a2 ইয়াত হ'ব a2 ইয়াত হ'ব a2 এটো a2 থাকিব তেতিয়া a2 হ'ব a2 হ'ব a2 হ'ব এটো কেনসেল হ'ব আনসার এটো ওলাব মই কোৱেশ্চনটো জাস্ট কৈছো কাৰণে মনত আছে সেইকাৰণে নহলে মই এই ক্যালকুলেশনখিনি মই ফসি গলোহেঁতেন মই অলপ আগত মই কৈছিলো কাৰণে এই কোৱেশ্চনটো মই যে বনাইছিলো তেতিয়া মই কোৱেশ্চনটো কৰিছিলো কাৰণে মনত আছে মানে বনাই না যেতিয়া মই পিপিটিত লগাইছিলো একাৰণে মনত আছে নহলে এটো মোৰো ভুল হলে এটো কোনবাতে ইয়াত জেডাবল আহিছিলে আৰু ভুলটো ক'ত হৈছিলে এই ক্যালকুলেশনত চা ইয়াতে মেইন ভুলটো হৈছিলে একো নাই মই কোৱেশ্চনটো আকৌ এবাৰ কৰাম আমি এনেকুৱা আৰু কোৱেশ্চন কৰিম আজিলে হ'ব তই যদি এনেকুৱা ক্লাছ কন্টিনিউ কৰিম বুলি ভাব কবি মাইন্ডসেটবোৰ ডেভেলপ হ'ব অলপ হ'লেও শিকিছ মই এইটো কথা কোৱা নাই যে এনেকুৱা এই ক্লাছটো কৰিলে কোৱেশ্চনবোৰ প্ৰেক্টিছ কৰি থাকিব লাগে নালাগে 12 লৈকে 12 যেতিয়ালৈকে পাছ কৰিবি তেতিয়ালৈকে যদি এনেকুৱা কুৱেশ্যনবোৰ কৰি থাক বহুত মাইন্ডসেটটো মানে
ভাল হৈ যাব প্ৰব্লেম সলভিং কৰা কেপাচিটিটো ইনক্ৰিজ হ'ব থেংক ইউ